Chandmarir Chandini, powered by Hawkins Pressure Cooker. সহযোগ কৰিছে ইন্ডিগো এক্সটেরিয়র এন্ড ইন্টেরিয়র অ্যাক্রেলিক লেমিনেট পেইন্ট আইটেক্স ডেজলার রিয়েল কসমেটিক্স ফর রিয়েল পিপল ভিউয়ার্স প্লাস এক্সপার্ট ইন্টিমেট হাইজিন প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিধা মন গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রং এধানি মরম দুখর হৃদয়ত প্রেমরা বাহন তোমাতে জীবন অনুপম তুমি ভুল করিবা আকো সিয়েই কষ্ট পাব মই ভুল করিলে আপনার লরে কত কষ্ট পাব মা চান্দিনীয়ে ভুল করিলেহে আপনার লরে কষ্ট পাব কেনেবা কই এই সকলোবরত মই ইনভলভ আছো বলে গম পালে মোর কি অবস্থা হব ইরা মেডামর জেল হয়েছে যেতিয়া মই তো 75% শেয়ার ট্রান্সফার নোহালেকে যাতে ধরা নপড়ো প্রভু রক্ষা করিবা মই তেন্তে ওসি স্যারৰ ওচৰলৈ এনেই গলো প্ৰবলেমটো দেখোন তুমিয়ে সলভ কৰিব পাৰিলা হয় তুমি ওসি ওচৰলৈ কিয় গলা স্যারৰ প্ৰবলেমটো শেষ হওক বুলিহে গৈছো স্যারে গম পালে তোমাক থব সেই বেকগ্ৰাউণ্ডটো ভাবিয়ে ভয় লাগিছে জানে দত্তদা কি বা হয় এতিয়া এনেকে এৰোগেন হৈ এদিন আপুনি কোম্পানী ডুবাব কৈ থলো হা কি কলে আপুনি দেউতা মোক কি কেনেকৈ কথা কৈছে দেখিছেনে আপুনি কি বুলি ভাবিছে নিজক হা আম সরি স্যার মই কালি রিজাইন দিম আপুনি চিন্তা নকৰিব তুমি রিজাইন দিব নালাগে তোমার প্ল্যানটো মোৰ ভাল লাগিছে জমিব আম সরি স্যার মই ইটস ওকে চান্দিনী তুমি কথাটো ইমান ওভাৰ ৰিয়েক্ট কিয় কৰিলা কি কেনেকৈ কথা কৈছিল আপুনি শুনা নাছিল দেউতা মানৱে কোৱা কথাটো সঁচা আছিল আমি হুলস্থুল কৰিলে তাই এলাৰ্ট হৈ যাব আমি নিজৰ মতে একোৱেই কৰিব নোৱাৰিম মই কৰিলো হেতেন ন কিবা এটা দেউতা তাক লৈ আমাৰ কোম্পানীৰ কোনো কামেই হ'ব নোৱাৰে সেইটোতে তুমি ভুল কৰিছা আমি তাৰ কথা মতে কোম্পানী চলোৱা নাই আমি কোম্পানীত সকলোৱে আগৰ পৰা একেলগে সকলোৱে কাম কৰি আছো বেলেগৰ কথাত গুৰুত্ব দিয়ক আপুনি দেউতা তার কথাত গুরুত্ব দিব নালাগে কিয় মই তাক সহ্য করব নোৱাৰো মোৰ গৰম হৈছে তাক দেখিলে এটা কাম কৰা তুমি দুদিনমান অফিচলৈ যাব নালাগে ঘৰতে অলপ ৰেষ্ট লোৱা আপুনি মুখে বেকাকে নাভাবিবা তুমি তুমি এতিয়া খুব ষ্ট্ৰেছত আছা ময়ো শান্তিত থকা নাই কিন্তু এইবোৰ প্ৰব্লেম কেনেকৈ ফেচ কৰিব লাগে সেই কথা মই আগতে পাইছো মই পাৰিম দেউতা কি থাকিব নালাগে মাত্ৰ কি থাকিলে কি হব নাজানো মই সহ্য করব নোৱাৰো মই তাক যেনেকৈ হয় কথা কৈ মাৰি দিবলৈ মন যায় চান্দিনী প্লিজ সকলো কথাৰে এটা লিমিট থাকে তুমি তাৰ কথা নেগেটিভিটি দেখা পোৱা আমি সকলোৱে একেলগ হোৱাৰ দৰে তুমি আৰু মই একেলগ হৈ প্ৰবলেমটো ছল্ভ কৰিবলৈ চেষ্টাহে কৰিব লাগে কিন্তু তুমি কি কৰিলা ওলোটাই আন এটা প্ৰবলেম তুমি ক্ৰিয়েট কৰি লৈছা তোমাৰ পৰা কিছুমান কাম আশা কৰিব নোৱাৰি মেডাম আপোনালোক
সাগরিকা গোস্বামীর ডিটেলস পাইছো ম্যাডাম। কি? ও মানবে কোয়ার ধরনের আমি সোয়াত ডিটেলস কিনি উলাই পড়লে ম্যাডাম সারহা নাই নাকি? আইছে বহক, আপনাদের মাতি দিছো। ম্যাডাম বড় অশান্তিত আছে নাকি? থাকিব, বয়সটো কিমান হয়েছে? সেইটো হয়। তই? হয় স্যার, মই। সাতটা বাজার পৰা বহি আছে স্যার, আপোনাৰ লগত কথা নপতাকে নাযায় বোলে এডাল। কি কথা আছে ক আৰু যা। এইয়া এইটো কথাই বেয়া পাওঁ, এনেকৈ দৌৰা দৌৰি কৰিয়ে মানে আপোনালোকে মোৰ ডিসিশনটো খেলি মেলি লগাই দিয়ে। হোৱাট? ঐ ইয়াৰ মানে ভালে ভালে ওলা। কি ওলালা কৈ থাকে হে, ভাল কথা এটা কবলৈ আহিলে। ঐ তই কি ভাল কথা কবলৈ আহিছ? হীৰা মেডামৰ কেছটোত যে ভুল হৈছিল সেই ভুলটোৰ কথা কবলৈ আহিছো। কি ভুল? হীৰা বুঢ়া যাৱজ্জীৱন জেল হ'ল, দুখৰ শাস্তি পালে। সেই শাস্তি পোৱাত মই বেয়া পোৱা নাই, কিন্তু হীৰা মেডাম ছাপোৰ্টাৰহে আছিল। মেইন ইলেকশ্যন বেলেগে খেলিছিল। ইলেকশ্যন বেলেগে খেলিছিলে, কৈ আছ কি? মানে উদাহৰণটো দিছো, ইলেকশ্যনত ইলেকশ্যনত জিকাজন তেওঁলোক ওপৰৰ পৰি গুচি যায়, কিন্তু মৰা কোন? সেই ছাপোৰ্টাৰ দালাল কেইটা অ ঘৰে ঘৰে কাজিয়া কৰি মৰে, কিন্তু ওপৰত সকলো সনা পিটিকা হৈ থাকে। চিধা কৈ কচোন। চিধাটো আপুনি জানেই ছাৰ, চান্দিনীক হীৰা মেডামে এটেক কৰা নাই, নিজৰ মুখেৰে স্বীকাৰ কৰিছে হীৰা বৰুৱাই, তাকো সকলোৰে সন্মুখত। এ মামা ছাৰক বচাবলৈ তেনেকৈ নিজৰ গাত দুখ পাতি লৈছে। আজিৰ যুগত কোনো এনেকে নিজৰ দুখ মূৰ পাতি নলয়, মাক বাপেকৰ কথাই গুৰুত্ব নিদিয়ে, ককায়েকৰ কাৰণে কোনোবাই যাৱজ্জীৱন জেল খাব। অ' সেই দুজনৰ কথা ধৰিব নোৱাৰিব, নেজানে আপুনি সেই দুজনৰ কথা। মেডামে ককায়েকৰ বাবে সকলো কৰি দিব পাৰে। চান্দিনীক এটেক যে হীৰা বুঢ়াই নাই কৰা তাৰ ওপৰত তোৰ ইমান বিশ্বাস কিয়? আৰে বিশ্বাস নহয় ছাৰ, মই পুলিচৰ দিমাগ দি ভাবিছোঁ কথাটো। ঐ কি কলি তই? এইবিলাক কথাই মানে মই বেয়া পাওঁ। গেগেই মাৰি কিয় আহে হা, ভালকৈ ক'ব নোৱাৰে। তই কৈ যাচোন। এই লোহাৰডাল কিমান গধুৰ আছিলে কওকচোন? 8 কিলো। এই হীৰা মেডামৰ দৰে মাইকী মানুহ এজনীয়ে 8 কিলো লোহাৰডাল দাঙি চান্দিনীৰ মূৰত মাৰিব পাৰিবনে? এবাৰ ভাবি চাওকচোন। মৰ্নিং মেডাম। মৰ্নিং। গুড মৰ্নিং মেডাম। মৰ্নিং। গুড মৰ্নিং মেম। মৰ্নিং। ফটোখন কিন্তু গাভৰু ছোৱালী, ফেক হ'ব পাৰে। তাকে মই ভাবিছোঁ ছাৰ, যদি পৰিচয়টো গোপনে ৰাখিব বিচাৰিছে তেন্তে ফটোখন তেওঁ নিজৰ কেতিয়াও নিদিব। বেছি বেমাৰ নেকি তাৰ? হওক বেছি, মোৰ কি আহে যায়, অফিচৰ কৰ্মচাৰীহে। বেমাৰ হ'লে অফিচৰ কৰ্মচাৰীক কিবা সহায় কৰিব লাগে নেকি? মৰ্নিং মেডাম। মৰ্নিং। গুড মৰ্নিং মেডাম। মৰ্নিং। গুড মৰ্নিং মেম। মৰ্নিং। কেনেকৈ কি কৰিম বুলি ভাবিছে ছাৰ? আচলতে প্ৰথমতে আমি সাগৰিকা গোস্বামী কোন সেই কথাটো জানি ল'ব লাগিব, তাৰ পিছতহে সিদ্ধান্ত ল'ম। ফটোখন কিন্তু গাভৰু ছোৱালী, ফেক হ'ব পাৰে। তাকে মই ভাবিছোঁ ছাৰ, যদি পৰিচয়টো গোপনে ৰাখিব বিচাৰিছে তেন্তে ফটোখন তেওঁ নিজৰ কেতিয়াও নিদিব। মানৱী কি কয়? দত্তদা, আজি অফিচলৈ চব অহা নাই নেকি? নাই অহা, দুজনমানে ছুটি লৈছে। কোন কোন ছুটিত আছে? টেকনিকেল ষ্টাফ এজন আৰু মানৱ। মানৱে ছুটি কিয় লৈছে? কালিৰ পৰা তাৰ গাটো বেয়া, কেইবাবাৰ বমিও কৰিছে। মদ খাইছিলে চাগে পাগল,
নহয় মানে মদ নাখালে বমি কিয় করব? এনেকুৱা মদাহী মানুহক অফিসত রাখিব নালাগে, উলিয়াই দিয়ক। মই আছো স্যার, প্রয়োজন হলে মাতি দিব মোক। দত্ত, মানবে সঁচাকে মদ খাইছিল নেকি? বেশি বেমার নাকি তার? হক বেশি, মোর কি আহে যায়? অফিসর কর্মচারী হে, বেমার হলে অফিসর কর্মচারী কিবা সহায় করব লাগে নেকি? কি ভাবি আছো? কিবা সহায় করব লাগা হলে দেউতা করিব নহয়, নাভাবো। মোৰ কথাটোত পইণ্ট আছেনে ছাৰ? আছে ও নাই? এনে থাকিলেও নাই? আমিতো পুলিচ নহয়, আমি হলো সাধাৰণ পাব্লিক। আমাৰ পইণ্টত হাজাৰটা ভুল থাকিব পাৰে নে কি কয়লে এলা ছাৰ? ঐ চক্ৰৱৰ্তী, এডাল কোন? মোৰ উপাধি। আচ্ছা আচ্ছা, কাক কৈছে? ঐ ইয়াক ছাৰি, মোক ঠাট্টা কৰি আছে, ভৰাই থওঁ নেকি? নাজানা কথা এটা সুধিছো, এইবিলাকতে মই বেয়া পাওঁ। বারে বারে কয়ে আছো যে মই লকাবৰ ভিতৰত মিলাব নোৱাৰো, আপোনালোকৰ মানে মোক তাত ভৰোৱা ধান্দা। হ'ব তই ইয়াৰ পৰা যাচোন। মোৰ কথাটোত পইণ্ট নাই ন? কৈছে আজিকালি মাইকী মানুহে 8 কিলো কি 15 কিলো দাঙি দিব পাৰে। আহো দিয়ক, তই এটা কাম কৰিব লাগিব। এটা কিয়? 10টা দিয়ক, মই বহি বেয়া পাওঁ ছাৰ। এটাই কৰচোন ক'ব পাৰে। তাই মামা স্যার কলৈ যায় কি করে সকলবোৰ ইনফরমেশন মোক আনি দিব লাগিব। হয়ে যাব লেলা। নহয় চক্রবর্তী স্যার, বলো স্যারে কি কলে শুনলে নহয়? মামা স্যার পিছা করব লাগে, বলক। মই তোক কৈছো ল, এই গরম পানি গিলাস খাই লো। খা কো, কি চাইছো এনে কই খা। থ্যাংক ইউ দাদা। থ্যাংক ইউ পিছত দিবি। শুন, আগতে তই চাকৰিটো বাদ দে। এই তাইৰ সৈতে তোৰ এতিয়া কেনেকুৱা সম্পৰ্ক? অনবে আহি মোক কৈছে দুইটাই বোলে অফিচত সাপ নেউলৰ দৰে সম্পৰ্ক। এনেকুৱা হলেতো তোক চাকৰিৰ পৰা খেদিবই, লগতে ভাইৰকো খেদিব। তাই মামা স্যার কলৈ যায় কি করে সকলবোৰ ইনফরমেশন মোক আনি দিব লাগিব। হয়ে যাব লেলা। নহয় চক্রবর্তী স্যার, বলো স্যারে কি কলে শুনলে নহয়? মামা স্যার পিছা করব লাগে, বলক। মই তোক কৈছো। আচ্ছা হক, এই চাও, এই ও অকলে মই কেন নেকি? মই আপুনি গলেতো মই ভালেই পাওঁ স্যার। হ'ব দিয়ক, মই অকলে যাম। কিন্তু মানে সেই মানুহটো অলপ ডেঞ্জাৰ। ঐ ঐ, তই এডাল বডি কিয় বনাইছ? হে তেৰিকি, আমাৰ এই বডিডাল থাকিলে নহ'ব নহয়, এইটো লাগিব মেইন। মামা ছাৰ আকৌ এইটো পুৰা চলে, সেইকাৰণে মোৰ ভয় লাগি আছে। হ'ব দিয়ক আৰু, জেনেৰেল পাব্লিক হৈ আজি মই পুলিচৰ কাম কৰিম, মোৰেই গৌৰৱ। কি ক'লে? অঁ যাওঁ। এইডালক এনেই লগাইছে ছাৰ, একোডাল কৰিব নোৱাৰে এইটোৱে। চাওঁ, শূন্যত লাঠিডাল ঘূৰাই চাইছোঁ, কাৰোবাৰ গাত কিজানি লাগিয়ে যায়। তোৰ গেছ হৈ আছে, ঠাণ্ডা পানী নাখাবিচোন। ল, এই গৰম পানী গিলাচ খাই ল। খা আকৌ, কি চাইছ এনেকৈ খা। থেংক ইউ দাদা। থেংক ইউ পিছত দিবি। শুন, আগতে তই চাকৰিটো বাদ দে। কি চাকৰি? কিয়? তই যে চাকৰিটো অশান্তিত কৰি আছ বুজি পাওঁ, আৰু এই অশান্তিত কাম কৰাৰ কাৰণে তোৰ গাটো বেয়া হৈছে। শুন, নিজকে অশান্তি দি কাম কৰাটো বাদ দেচোন। আৰু ভাইৰেতো চাকৰি কৰি থাকিবই, সিয়ে চলাব ঘৰখন। চাকৰিটো এৰাটো ডাঙৰ কথা নহয় দেউতা, কিন্তু ভাইটিক মই জানো
সি নিজের বাহিরে তোর বা মূর কথা নাভাবে ভাবিব লিখি দিব পারিবি তই বাপেরে কথা লিখি দিবল কও হ্যাঁ দেউতা মই কথা কথাটোহে কৈছো ময়ো কথাটোহে তোক কৈছো এই তাইৰ সৈতে তোৰ ইটা কেনেকুৱা সম্পৰ্ক অনবে আহি মোক কৈছে দুইটাই বোলে অফিচত হাপ নেউলৰ দৰে সম্পৰ্ক হ্যাঁ এনেকুৱা হলে তো তোক চাকৰিৰ পৰা খেদিবই লগতে ভাইৰকো খেদিব আৰু অৰ্ণৱৰ ভৱিষ্যতৰ কাৰণে তই চাকৰিটো বাদ দিব লাগিব মোৰ বেমাৰৰ কাৰণে ইমান চিন্তা কিয় হৈছিল এতিয়াহে বুজিছো চাকৰিটো বাদ দিম মই কিন্তু এতিয়া নহয় এটা কাম কৰি আছো মই কামটো শেষ হলে তহঁতে বিচৰা ধৰণে মই কাম কৰিম কি কাম তোক এতিয়া ক'ব নোৱাৰিম আৰু নুসুধিবি মোক মানৱ আছা আৰে ফুকুন্দা আহক আহক দেউতা ভালে আছে দেউতাৰ চাগে খঙেই উঠিলে ন দেউতানো কেতিয়া খং নুঠে পিছত কওকচোন আপুনি এই সময়ত কিয় আহিলে অ দত্তদাৰ পৰা গম পালো তোমাৰ বোলে গাটো বেয়া এতিয়া পিছে কেনেকুৱা দত্তদে অলপ বেছিকৈ কৈছে চাগে গেছ বমিহে হৈছে কালি ৰাতি এতিয়া অলপ দুৰ্বল দুৰ্বল লাগিছে গেছ নহয় কি হ'ব ভালদৰেতো খোৱা বোৱা তুমি অলপ দিনৰ পৰা কৰাই নাই কোনে ক'লে কৰিছো খোৱা বোৱা কোনেও ক'ব নালাগে তোমাৰ বেকগ্ৰাউণ্ডটো খুব কম দিনতে ভালদৰে বুজিছো নহয় অ আৰু এটা কথা ক'বলৈ পাহৰিছোৱে তেখেতে তোমাৰ কেবিনটো খালী দেখি অলপ ৰৈ গৈছিলে তো ৰৈ গৈছিল কোন বৰ বুজাব লাগেহে তোমাক চান্দিনী মেডামৰ কথা কৈছো দত্তদাকো সুধিছিলে কিন্তু ইনডাইৰেক্টলি আৰু অফিচলৈ কোন কোন অহা নাই বুলি সুধিছিলে চিধাকে কিন্তু সুধিব নোৱাৰিলে বেলেগ কথা আছে যদি কওক মোৰ তেখেতৰ কথা শুনিবলৈ মন নাই বৰ বেলেগ দায়িত্ব এটা দিলে নহয় ছাৰে কেনেবাকৈ মামাক চি আই ডি কৰি আছো বুলি গম পালে তেখেতেতো নেৰে মোক আৰে নিজৰ ভনীয়েককে বচাবলৈ নাচালে মোক খুটিব ইচ্ছা নকৰিলে আকৌ সেই ফুকন ছাৰটোৱে ধৰে আপুনি একেবাৰে হিৰত উঠিল যেন পাইছো মই মানৱৰ গাটো খুব বেয়া নেকি কি কৰা যায় মই কিয় চিন্তা কৰি আছো বে দেউতাই কৰিব নহয় কোম্পানীৰ শ শ কৰ্মচাৰীৰ কথা চিন্তা কৰি থাকিব লাগিলে কি হ'ব নো এনেকৈ আৰু কোম্পানী চলিব নেকি নকৰো যাম চিন্তা চান্দমাৰি চান্দিনী পাৱাৰ্ড বাই হকিন্স প্ৰেছাৰ কুকাৰ সহযোগ করিলে ইন্ডিগো এক্সটেরিয়র এন্ড ইন্টেরিয়র অ্যাক্রেলিক লেমিনেট পেইন্ট আইটেক্স ডেজলার রিয়েল কসমেটিক্স ফর রিয়েল পিপল ভিউয়ার্স প্লাস এক্সপার্ট ইন্টিমেট হাইজিন